হেল্ল' ভোলা, তই মোৰ লগত থাকিবি নহয়? তোৰ ওপৰত আশা কৰি দোকানখন তৰিব লৈছোঁ আকৌ। পিছত আকৌ বাবুটো থকাৰ কাৰণে নাহো বুলি নকবি। এই বজেন্দা বিদ্যা হপত মা কচম, মই ভাল পাওঁ ৰজনীকান্তৰ কচম, থাকিম বুলি কৈছোঁ থাকিম আৰু। দোকানখন কাহানিকৈ তৰিব পিছে? তই পাগল নেকি? আজি দোকানখন নতৰিলে কাইলৈ দেখোন দেৱী আনিবগৈ লাগিব। দেৱী আনি মেলি দোকান তৰিবলৈ সময় হ'বনে? অ' আইচি নহয়, ফটাফট ৰেডি হ, মই টিংপাত লৈ গৈ আছোঁ। অঁ ঠিক আছে, হওক, মই ফটাফট ভাতটো নাকে কেনে গুজি লওঁ। এতিয়া ভাই মই আগৰ ভোলা নহয়, পূজা বুলি তিলৌ তিলৌ ঘূৰি ফুৰিব নোৱাৰোঁ, পূজাটো ইনকম কৰিব লাগিব, নহ'লে মোৰ বাবুটোৱে কি খাব? দুটা দোকানত থাকিলে যিমান ইমান টেনশ্যন নাই, তাক অকণমান দেৰি বহুৱাই পিনি মই অকণমান ফুৰিব পাৰিম। বছৰেকত পূজাৰ এবাৰ আহে, দোকান দি পিনি একেবাৰে বন্দী হৈ থাকিবলৈ মন নাযায় নহয়। কলি বুলি আহি খুলিবনে? যেতিয়ালৈকে পিন্ধি পিনি সি ফালিব নোৱাৰে, তেতিয়ালৈকে সি পিন্ধিয়ে থাকিব। তই সেইবোৰ হেডেক ল'ব নালাগে, ভোলা ৰেডি হৈ আছে, যাওঁ যদি জল্দি বৈ। থাৰৰ ওপৰতে বান্ধি ল'লো হয়, দাগ লাগে বুলিহে ভয়। দাগ লাগিব নালাগে বাৰু, টুকুৰা টুকুৰকে ফালি কাৰ্টুন ভৰাই দিছো নহয়। ভালকে বনাব জান নাই আকৌ, তোৰ জেলেপি খাই কাষ্টমাৰ নপলাইতো। কৃষ্ণ খালো আৰু, হোটেল দিবলৈ ওলাইছো হয়, এতিয়া কাৰিকৰ্তা ক'ত পাওঁ বিচাৰিবলৈ আজি দিনটোহে আছে। মই যে পকৰিকেইটা বাহিৰে একো বনাব নোৱাৰো দেই। ময়ো পকৰি যিহে বনাম, মোৰ পকৰি এবাৰ খাবলৈ হ'লে সি জিন্দেগী পকৰি খোৱা কথা মুখত নাম নলয়। এ লালুকী, তামোল এখন দিয়া। লালুকী, এইকেইদিন মোক ঘৰত নাপাবা দেই, অকল দোকানতে লাগি থাকিম। এইটোহে গোলমাল হৈ আছে, কাৰিকৰ্তা ক'ত পাওঁ বিচাৰিবলৈ আজি দিনটোহে আছে। ঐ ভোলা, আহৈ। অ গৈছো। লালুকী, গৈ থাকো দিয়া। আইঔ, টিনপাত থাৰতে বান্ধি আনিলে নে? থালাখন কি হ'ল? পামচাৰ। দোকানখন তহঁতে কিমান টাইমনো লাগিব? কিমান টাইমেই নালাগক কিয়, আগত সেইটো কাম কমপ্লিট কৰি লওঁ। ফচা ফচ খুঁটাকেইটা ধুনীয়াকৈ পুতি দিম, টিংকিখনে বেৰি দিম, বছ কাটি মানুহ মাতা। বজেন্দা, কাৰিকৰ বন্দবস্ত কৰিছিলে নেকি? আজি দিনটোহে আছে। কাৰিকৰ বন্দবস্ত নকৰোঁ আৰু, পেহীয়ে বনাব পাৰিম বুলি কৈছে নহয়, পেহীকে লগাই দিম। অ' পেহী, কি কি বনাব জানে আপুনি? অকল পকৰিকেইটা লৈতো দোকানত বহি থাকিব নোৱাৰো। আরে সব হয়ে যাব, চিন্তা নকরবি না। জেলেপি, খুরমা, নিমকি, পকরি, মটর ঘুগুনি। তেতিয়াহলে বাৰু টেনশন নাই, বস কাইটি মানুহ মাতা। ভোলা, এহেঁতিকেইটা ক'ত গ'ল গম পাওঁ নেকি? পূজা পালেহি, তেহেঁতকেইটা গাত এতিয়া পূজা লাগিছে, তেহেঁতক আৰু এতিয়া বিচাৰি পাবনে? ক'ৰবাত তহল দি থাকিবগে পায়। বৈ বৈ, এতিয়া ফটাফট দোকানখন তৰি লওঁগে। মাক ফাগুন চোৱাত এহেঁতিকেইটা বেলেগ হেভি দোকান দিছে দেখোন। কিহৰ দোকান দিছে এহেঁতি? তেহেঁতক সুধিলেহে গম পাম। মোৰ মতে হোটেল দিব যেনে পাইছো, মণিমাল দিবলৈ হ'লে ইমান ডাঙৰকে নতৰে। এতিয়া কিন্তু কম নহয় দেই, মনতে কি কথা ভাবি থাকে একো ধৰিব নোৱাৰি। আমাৰ দোকানত পাব মটৰ ঘুগুনি, ধুনীয়া ছোৱালীক আমি খুৱাম ফিৰিকে। পুৰা মেচিন গান এটা লৈ ল'ম, দোকানত বহি পুৰা মাৰিম ছোৱালীক। ঐ কিলো, কামটো কৰি আছো, টিংগু নাহি আকৌ, ফটাফট লগাই দিওঁ। ৰনা, ৰখিবলৈ সময় নাই, এইকেইচোতে তই নাহি। ৰনা ৰনা, ইমান হাল্লা নকৰিবি, টিংকিচোতাহে লগাবলৈ আছে, ফটাফট হৈ যাব। অকণমান কঁকালটো পোনাই ল'বলৈ দে। কঁকাল পিছত পোনাবি, আগত মেইন কামটো কৰি লওঁ আকৌ। তই যে নিচাকৈ ৰেষ্ট ল'বলৈ নিদিয়ে, অকণমান ৰ'বলৈ দে না, অকণমান আৰাম কৰ, দিনটো পৰি আছে, লাহে লাহে কৰিলেও হ'ব। এই বাপৰে বাপ, আপোনাৰ দুটা দেখোন চাইলেণ্ট কিলাৰ, একো নোকোৱা নেমেলাকৈ ইমান ডাঙৰ দোকান তৰি দিলে। কিহৰ দোকান পিছে? দিছোঁ আমি দোকান, খুৱাম আমি পকৰি, দোকানলৈ যত যিমান ছোৱালী বোৱাৰী আহিব, চবকে মটৰ ঘুগুনি খুৱাই হ'ব।
ওই লাগে তহঁতিও আহিবি দে আমাৰ দোকানত পকৰি ঘুগুনি খাবলৈ। তহঁতি বাৰু চিন্তা কৰিব নালাগে, তহঁতৰ কিটাক আমি নহগুৱাওঁ। আপোনাক দুজন কিন্তু কম নহয় দে, ফাৰ্ষ্ট ইমান ডাঙৰ দোকান তৰি দিলে, আমি নহাহেঁতেন দেখোন গমেই নাপাওঁ। নাজাবান হামে পেচানো, আমাৰ নাম তিলবদন, তিলবদন তিলবদন, তিল তিল তিলবদন। ঐ লাগে দেখিলি কেনেকৈ কৃষ্ণ ষ্টাইলত নামি আহিলো, তহঁতি পাৰিবি? কৃষ্ণ প্ৰভু নোৱাও দে, আপোনালোকৰ দোকানত অকল পকৰি মটৰ ঘুগুনিয়ে পোৱা যাব নেকি, আৰু বেলেগ? ঐ বদন আৰু কি পাব দেখাই দে। ও বাদাম বাদাম দাদা কাঁচা বাদাম আৰু পাব আমাৰ দোকানত ভজা বাদাম। বাপৰে বাপ, বজেন্দা হৌ গীতা আমাৰ পুতুকন ভাইটিহঁত নহয়নে? পুতুকন ভাইটিহঁত মাৰ গুলি তিলবনে দোকান তৰিলে দেখিলি নাই? এইকেইটা কি দোকান দিব, বিয়া পেণ্ডেলটো আদি তৰিছে দেখোন, ইমান ডাঙৰ। এতিয়া আগৰ পৰাই পূজাত দোকান দিবলৈ প্লেন পাতি থৈছিলে, তাৰমানে আমাক কোৱাহে নাছিলে। সিহঁতি দুইটা কম চৈত্যান নেকি? বজেন আমাৰ দোকানখন এহেঁততকৈ ডাঙৰ হ'বনে? নাই ইমান ডাঙৰকৈ নিদো, ঘুমটি টাইপতহে দিম নে কি কওঁ ভোলা? অ সৰুকৈ হ'লেও হৈ যাব, ইমান ডাঙৰকৈ কেলৈ? হোটেলহে দিব যেন পাইছোঁ, মণিমাল দিলেতো ইমান ডাঙৰ পেণ্ডেল নতৰে। সিহঁতিও হোটেল দিলে আমাৰখন অকণমান দূৰতহে পাতিবগৈ লাগিব, একেলগতে দুখন হোটেল দিলে ভাল নহ'ব নহয়। নিদো বুলিয়ে ভাবিছিলো, পূজাত আকৌ দোকান এখন নিদিলেও ভাল নালাগে নহয়, সেইকাৰণে চুচুৰিয়াকে হলেও এখন দি দিওঁ আৰু। এই ল'ৰাকেইটা তেহেঁতিকেইটাই কি দোকান দিব? হোটেল হোটেল দিব বুলি পেণ্ডেল দেখিয়ে মই গম পাই গৈছিলো। ভোলা আমি বেলেগ এডোখৰ জেগা চাওঁগৈবোৰ, একেডোখৰতে দুখন হোটেল ল'লে ভাল নহ'ব নহয়। অঁ ব'লক। এই বজেন্দা সেই অকণমান আগতে দি দিয়ক, তাতে বঢ়িয়া হ'ব। অঁ এইডোখৰতে দি দিওঁ, এইডোখৰতে বঢ়িয়া হ'ব। ভোলা টিনপাতবোৰ আনিব লাগে, আৰু বাঁহ কেইটামান লাগিব নহয়। এই বাঁহ দুটাই হৈ যাব, তহঁতি টিনপাতবোৰ আনচোন, মই ঘৰৰ পৰা ফচকৈ কান্ধতে লৈ আহিমগৈ। বজেন্দা আইটেম কি কি বনিব পিছে? আইটেম পেহীহে জানিব কি কি বনাব পাৰে, পেহীহে কাৰিকৰ। অ' মালিংগা, এই বাপৰে বাপ, সেইকেইটাও দোকান দিবলৈ আহিছে দেখোন, কেনেবাকৈ হোটেল নিদিয়েতো। ঐ বজেন ভাই কি দোকান দিবিৰে? অ মণিমাল নে বেলেগ চলিব তহঁতৰ? এই মণিমাল নহয় হোটেল, সেইকাৰণে তহঁতৰ ওচৰত দিয়া নাই, এইডোখৰলৈ গুচি আহিলোঁ। হোটেল? ঐ হোটেল দিয়া যদি ঘৰত দেখা যায় এডোখৰ নিচাকৈ নিদিবি, কিনাৰতে আমাৰ ইমান ডাঙৰ হোটেলখন থাকোঁতে তহঁতৰ বিক্ৰী হ'ব নেকি? তহঁতি মাখি মাৰিব লাগিব, কাম নাই আৰু তহঁতৰ হোটেল দিবলৈ আহ। আমি যি দিওঁ য'ত দিওঁ আমাৰ কথাহে, তই ক'বলৈ কোন? ঐ তিলো আজে বাজে কথা নকবি, একদম গছক মাৰিহে ধৰিমে, মামনিক চিনি পোৱা নাই তই? বাদ দে বাদ দে পেহী তাৰ কথা, আমিও হোটেল দিলে তেহেঁতৰ বিক্ৰী নহ'ব বুলি ভয় কৰিছে আকৌ। ল'ৰাকেইটা ব'লা ফচা ফচ টিংকিখন লৈ আহোঁগে। পেহী তই এডোখৰতে ৰহ, মই ঘৰৰ পৰা বাঁহ দুটা লৈ আহোঁগে। অকলে দুটা বাঁহ পাৰিবিনে? দুখন কাণত দুটা লৈ আহিম আৰু। পাৰিবি পাৰিবি, তই যি ধৰণে লোহাৰ ডাঙৰ বাঁহ দাঙিবলৈ, তোৰ কাৰণে কি ডাঙৰ কথা? ঐ তিলো হাতে কিমান মাখি মাৰিবি, মাখি মাৰিবলৈ বেডমিণ্টনৰ নিচিনা এখন পাই নহয়, এতিয়া এখন গোটাই ল। সময় দেখা যাব কোনে মাখি মাৰে কথা ক'বলৈ আহে। এতিয়াও হোটেল দি দিয়াৰ লগে লগে আমাৰ বিক্ৰীটো অকণমান ডাউন হ'ব, একেবাৰে নোহোৱা নহয়। অঁ চাই থাকক পেহী, আমাৰ দোকানত পকৰি ঘুগুনি খাবলৈ কেনেকৈ জীয়ৰী বোৱাৰী দৌৰি আহিব।